हेलो व्यूअर्स, वेलकम टू मणिकांचन एसियस। दिस इज द पार्ट 8 ऑफ एमसीक्यूज ऑन आसाम सीरीज। टुडे इन दिस वीडियो वी आर गोइंग टू डिस्कस एपीएससी प्रीलिम्स पेपर ऑफ द ईयर 2015। कमिंग टू द फर्स्ट क्वेश्चन, इन व्हिच ऑफ द फॉलोइंग स्टेट्स हॉर्नबिल फेस्टिवल इज हेल्ड। हॉर्नबिल फेस्टिवल पता है नागालैंड स्टेट। हॉर्नबिल फेस्टिवल नागालैंड स्टेट डिसेम्बर 1 तारीख 10 तारीख भर एवरी ईयर पता है और यार मेन ऑब्जेक्टिव टू प्रमोट and revive the Naga heritage and culture. The capital city of Assam was established at Dispur in 1973. So independence or samayat amar Assam, Arunachal Pradesh, Meghalaya aru Mizoram aru Nagaland ei gute 5 khon state lagi ekeloge boro khom boli jana goisile. So he boro khomor apunar capital asile in Shillong. तार पिसत इन 1963 अपना नागालैंड सेपरेट स्टेट होल और इन 1972 मेघालय सेपरेट स्टेट होल और 1972 जेतिया मेघालय सेपरेट स्टेट होल तेतियाय 1973 आमार कैपिटल दिसपुर ले शिफ्ट करा होल और सेम मते इन 1987 मिजोरम और अरुणाचल स्टेटहुड पाले। हू एमंग द फॉलोइंग इज द फर्स्ट आसामीज ट्रांसलेटर ऑफ रामायणा। तो रामायणा ट्रांसलेट करिसिले माधव कंडलिया इनटू आसामीज और नॉर्थ इंडियार भर प्रथम रामायणक रिजनल लैंग्वेज अनुवाद कर। ही वाज ए कोर्ट पोएट ऑफ महामाणिक्य ऑफ बराही किंग। बराही किंग महामाणिक्य कोर्ट पोएट आसे। अल्सो शंकरदेव ट्रिब्यूटेड हिम एज एज दि अप्रमादी कवि। अप्रमादी कवि आख्या शंकरदेव। नेक्स्ट क्वेश्चन, हू वाज द फर्स्ट आसामीज वुमेन टू बी अवार्डेड बाय संगीत नाटक एकेडमी। So it was Pratima Borua Pandey for her contribution in the field of Assamese folk music. So Sangeet Natak Academy is the first national academy for dance, music and drama that was set up by Government of India. It was created in 1952 by the then Ministry of Education of Government of India. Aru tar first chairman asile Dr. P. V. Rajamannar. আৰু সংগীত নাটক একাডেমি হৈছে আৰ্টিষ্ট শিল্পীসকলৰ কাৰণে হাইয়েষ্ট নেচনেল এৱাৰ্ড। আৰু সেইদৰে মিলিটেৰীৰ আপোনাৰ হাইয়েষ্ট নেচনেল এৱাৰ্ড হৈছে পৰমবীৰ চক্ৰ, ভাৰত ৰত্ন চিভিলিয়ানসকলৰ হাইয়েষ্ট এৱাৰ্ড হয়। সেইদৰে সাহিত্যিকসকলৰ হাইয়েষ্ট এৱাৰ্ড হয় জ্ঞানপীঠ বঁটা। The first dictionary in Assamese was compiled by Miles Bronson. Miles Bronson ne pratham khon ahomia obidan likhisile in 1867 aru year total apunar word asile around 14,000 aru it was published from American Mission Press aru yar pisor jikhon ahomia dictionary asile ekhon hoise Hemku এখন পাব্লিশ হৈছিলে ইন 1900। ইট ওয়াজ রিটেন বাই হেমচন্দ্র বৰুৱা আৰু ইয়াত এপ্রক্সিমেটলি আপোনাৰ 10,000 ৱৰ্ড বেছি আছিলে দেন মাইলছ বনছনৰ ডিকচনেৰীখনতকৈ। এইখনত 10,000 ৱৰ্ড বেছি আছিলে। দ্য ফাৰ্ষ্ট নভেল বাই ৰজনীকান্ত বৰদলৈ ওয়াজ মিৰি জীয়ৰী আৰু এইখন আপোনাৰ পাব্লিশ হৈছিলে ইন 1894 আৰু প্ৰথমখন অসমীয়া নভেল হৈছে ভানুমতি। It was written by Padmanath Gohai Borua in 1891. Aru Rajanikanta Bordole upanyas samrat buliyo jana jay. In which year Srimanta Shankardeva was born? Srimanta Shankardeva janma hoisile in 1449. Dr. Bhupen Hazarikare teor career kunkhon ইউনিভাৰ্চিটিৰ পৰা এজ এ টিচাৰ ষ্টাৰ্ট কৰিছিলে। এখন হৈছে গুৱাহাটী ইউনিভাৰ্চিটি। হু ৱাজ দ্য ফাৰ্ষ্ট মাৰ্টাৰ অফ 1942 ৰিভল্ট এগেইনষ্ট ব্ৰিটিছ ইন আছাম। কুইট ইণ্ডিয়া মুভমেণ্ট বা ভাৰত ত্যাগ আন্দোলনৰ প্ৰথমজন অসমৰ শ্বহীদ হৈছে প্ৰথমগৰাকী কনকলতা বৰুৱা। এইটো গহপুৰৰ পুলিচ ষ্টেচনত যেতিয়া নেশ্যনেল ফ্লেগ ইণ্ডিয়ান ফ্লেগ তেওঁ হইষ্ট কৰিবলৈ গৈছিলে তেতিয়া চি ৱাজ শ্বট ডেড বাই দ্য ব্ৰিটিছ। আৰু কুশল কোঁৱৰ হৈছে দ্য অনলি মাৰ্টাৰ হু ৱাজ হেং ইন দি কুইট ইণ্ডিয়া মুভমেণ্ট। ভাৰতৰ অনলি শ্বহীদ যাক কুইট ইণ্ডিয়া মুভমেণ্টক ফাঁচি দিয়া হৈছিলে। দ্য ফাৰ্ষ্ট পিজেন আপৰাইজিং ইন আছাম এগেইনষ্ট দ্য ব্ৰিটিছ ৱাজ নোন এজ ফুলগুৰি আপৰাইজিং।
আৰু এই ফুলগুৰি আপৰাইজিংটো হৈছিলে ইন 1861 নগাঁও ডিষ্ট্ৰিক্টত। আৰু ইয়াৰ মেইন ৰিজন ৱাজ ইনক্ৰিজিং লেণ্ড ৰেভিনিউ এণ্ড আদাৰ টেক্সেছ। এণ্ড দেন ইট ৱাজ ফল'ড বাই পথৰুঘাটৰ ৰণ ইন 1894 আৰু এইটো হৈছিলে ইন দৰং ডিষ্ট্ৰিক্ট পথৰুঘাট নামৰ গাঁওখনত। হু অৰ্গেনাইজ মৃত্যু বাহিনী ইন আছাম? মৃত্যু বাহিনী অৰ্গেনাইজ কৰিছিলে পুষ্পলতা দাসে। কুইট ইণ্ডিয়া মুভমেণ্টৰ সময়ত আপোনাৰ ভলণ্টিয়াৰখিনি দুটা ভাগ কৰা হৈছিলে, এটা হৈছে মৃত্যু বাহিনী, এটা হৈছে শান্তি বাহিনী। আৰু শান্তি বাহিনীত আপোনাৰ অকণমান বয়সীয়াল মানুহখিনি জড়িত হৈ আছিলে আৰু মৃত্যু বাহিনীত ইয়ং এজৰ মানুহখিনি আছিলে। আৰু মৃত্যু বাহিনীত আপোনাৰ সক্ৰিয় মেম্বাৰ আছিলে যেনে কনকলতা বৰুৱা, এইদৰে মেম্বাৰ আছিলে জড়িত হৈ। পুষ্পলতা দাসে পদ্মভূষণ এৱাৰ্ড পাইছিলে ইন 1999। ডিউৰিং হুইচ পিৰিয়ড যোগিনী তন্ত্ৰ ৱাজ ৰিটেন? চ' যোগিনী তন্ত্ৰ হৈছে এখন তান্ত্ৰিক লিটাৰেচাৰ হুইচ ৱাজ ৰিটেন ইন 16th to 17th century। কিন্তু ইয়াত অপশ্যনত সেই অপশ্যনটো নাই, কিন্তু এইটো মনত ৰাখিব 16th to 17th century ভিতৰত লিখা হৈছিলে যোগিনী তন্ত্ৰ বাই এন আননোন পাৰ্চন। আৰু যোগিনী তন্ত্ৰ এজ ৱেল এজ কালিকা পুৰাণ হৈছে ওৱান অফ দ্য সোর্স ফর এনশিয়ান আসাম হিস্ট্রি। আর কালিকা পুরাণও হয়েছে এখন তান্ত্রিক লিটারেচার হুইচ ওয়াজ রিটেন ইন 10th century AD ডিউরিং পালা ডাইনেস্টি। আর যোগিনী তন্ত্র লিখা হয়েছিল 16th to 17th century AD। সো আজির কারণে ইমানে ধন্যবাদ।